সিং ভাইসকল আছে, তেওঁলোকক ভূমিপত্তা দিবৰ কাৰণে ব্যৱস্থা কৰিছে। আৰু অনুসূচিত জাতি কবতসকলক তাৰ পৰা উচ্ছেদ কৰিব বিচাৰিছে। 1947 চনৰ ভাৰত স্বাধীন হৈছে, তাৰ আগৰ প্ৰমাণ পত্ৰ তেখেতলোকক লাগে। ভূমিপুত্ৰ কবতসকলে কিহৰ প্ৰমাণ দিব লাগে? আমাৰ ভাগৰখনে আমাৰ কবত্বমূলে সৃষ্টি কৰিছে। আমি ভাৰতীয়, আমি অসমীয়া, আমি অসমৰ, আমি কবত্বমানে কিয় 75 বছৰ আমি জানিবলৈ কিয় দিব লাগে? আমাৰ দাবী হ'ল যে অনুসূচিত জাতি ভূমিপুত্ৰসকলে নদীৰ পাৰত বাস কৰে অতীজৰ পৰা, এই খিলঞ্জীয়া ভূমিপুত্ৰসকলক এইখন অসম চৰকাৰে এই লখিমপুৰ জিলা উপায়ুক্ত নিৰ্দেশত আঞ্চলিক বন বিভাগে 15 দিনৰ ভিতৰত চেঙামাৰী মদপুৰ কবত্ৰ গাঁৱৰ 40টা পৰিয়ালক তাৰ পৰা উঠি যাবৰ কাৰণে নিৰ্দেশ পত্ৰ প্ৰেৰণ কৰিছে যোৱা 24 নৱেম্বৰ তাৰিখে। আমি এই প্ৰতিবাদেৰে জিলা প্ৰশাসন আৰু অসম চৰকাৰ আমি সকীয়াই দিব খুজিছোঁ যে আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলক এনেদৰে যদি অত্যাচাৰ কৰে আমি কিন্তু সহ্য কৰা নহ'ব। আৰু আজি প্ৰথম পৰ্যায়ত এক প্ৰতিবাদী ধৰণা কাৰ্যসূচীয়ে এই গৰাখনীয়া পৰিয়ালসকলক সংস্কৃতি হকে আমি দাবী জনাইছোঁ। লগতে যিসকল গৰাখনীয়া পৰিয়াল ভূমিহীন আছে, আমি 110টা পৰিয়াল আজি জমা দিছোঁ কাগজ পত্ৰসহ। 110টা গৰাখনীয়া ভূমিহীন পৰিয়ালক মাটি দিবই লাগিব, আৰু নহ'লে আমি তাক কেতিয়াও এৰি দিয়া নহ'ব। আমি এই প্ৰতিবাদ থলীৰে আমি অসম চৰকাৰ, মুখ্যমন্ত্ৰী, জিলা উপায়ুক্ত, বন বিভাগ আমি সকীয়াই দিব খুজিছোঁ যে খিলঞ্জীয়া ভূমিপুত্ৰৰ প্ৰতি অত্যাচাৰ কৰিছে, এই অত্যাচাৰ কেতিয়া আমি বন্ধ সহ্য কৰা নহ'ব।